দোস্ত ওয়েলকাম বেক মাই ইউটিউব চেনেল আকাশ ষ্টুডিঅ' আজি বতৰ অলপ মুকলি কৰিলে সেইবাবে যাওঁ বলক আমাৰ চাৰিফালৰ পৰিৱেশ চাওঁগৈ পানী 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 মাত্ৰ পানী পথাৰে খালে ডুঙে গোটেই পানী বলক ভিডিঅ'টো আৰম্ভ কৰোঁ আজি মই আপোনালোকক আমাৰ এইফালৰ পথাৰ দৃশ্য দেখুৱাম বলক এখন গেটখন মাৰি লৈছোঁ মই প্ৰথমে বলক মই আমাৰ এইফালে যাওঁ দেখুৱাই দিছোঁ আমাৰ ৰাস্তা পদূলি কেনেকুৱা অৱস্থা নাই আৰু কিন্তু ক'ব এয়া আহি আমাৰ আহঁতলত উপস্থিত হৈছোঁহি এইটো আমাৰ আহঁতল তিনিআলি বুলি কওঁ আমাৰ ঘৰৰ সন্মুখতে আছে এইটো আমাৰ ঘৰৰ বাউণ্ডেৰীটো নহ'লে বলক আমি এয়া পথাৰ পাবহি হৈছে চব ব্ৰহ্মপুত্ৰ নদীৰ নিচিনা হৈ আছে পথাৰৰ অৱস্থা কিনো ক'ব আৰু অকল পানী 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 চাৰিওফালে পানী মোৰ আপোনালোকে দেখিবলৈ পাইছে এই পানী এখন নদীৰ নিচিনা হৈ আছে পিছে নদী বুলি নাভাবিব এখন পথাৰহে অলপ পানীত আমি এনজয় কৰোঁ অলপ পানী দেখুৱাইছোঁ আপোনালোকক মই পানীত সম্পূৰ্ণভাৱে নামিলোঁ পানীয়ে পানী গৈছোঁ পানীয়ে কামলৈ হৈছে ৰাস্তা নাইকিয়া হৈছে কি হ'ব বলক তাৰ ওপৰত পানীৰ পৰা উঠি লৈ চিলিপ মাৰিছিলে বলক অলপমান আগলৈ যাওঁ আৰু আপোনালোককো আমাৰ চাৰিফালৰ নজাৰা দেখুৱাওঁ এনেকুৱাতে দেখাবলৈ এটা নিশ্চয় দেখিলে সুত এনো পিকচাৰটো ভাল লাগিব পাৰে সেইবাবে মই পুনৰবাৰ কৈছোঁ পিকচাৰ ক্ষমা কৰি দিব আৰু আগবাঢ়োঁ আমি আমাৰ ইয়াৰ ঘৰৰ ওচৰতে এখন বাগানী আছে আমি কাঠনি বাৰী বুলিও কওঁ এইটো ইটাভুটা নামেৰে বিখ্যাত ইটাভুটা এয়া আমাৰ ইটাভুটা শিয়াল বাঘেৰে ভৰ্তি কি ক'ব চবলক অলপ পানী পানীয়ে যাওঁ নেকি কি নাই নাযাওঁ পাই জোৰে পাবলৈ হ'লে চাৰিওকাষে পানী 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 নজাৰা চাওক নবে ভিউ চাওক পানী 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 মাত্ৰ পানী পুনৰ এটা সুত দেখা পালোঁ চব সুত গৈ আছে নামিয়ে যাওঁ নামি আহিলোঁ বলক প্ৰথম ফুটবলানি পালোহি আমি ফুটবলানি নিশ্চয় দেখিছে আপোনালোকে ভিডিঅ'টো বেছি দীঘল নকৰোঁ সেইবাবে বেয়া নাপাব মই মাত্ৰ আমাৰ এইফালে যি বানপানী হৈছে সেই দৃশ্য দেখুৱাম বুলি আজি ভিডিঅ'টো মই বনাইছোঁ চ' বানপানীৰ দৃশ্যকে দেখুৱাম বিশেষ নেদেখুৱাম বলক এয়া ফুটুকলানিখনলৈকে যাওঁ আমি পানী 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 হাবিৰ মাজতো পানী পানী আৰু বাট নেৰিলে ঘৰ কি পথাৰ কি চাব হাবি কি চাব পানী বলক মাজতে অৱস্থিত বলক এইফালেকে যাওঁ হাবিৰ মাজে মাজে পথাৰৰ মাজে মাজে এডোখৰ জেগা পালোঁগৈ এডোখৰতে অলপ বহোঁ এডোখৰতে অলপ বহিছোঁ জেগাটো চাহ সেইবাবে ভাল লাগিছে এডোখৰত বহি আপোনালোকে নিশ্চয় ভিডিঅ'টো ভাল পাইছে তাৰপিছত হাবিৰ একদম সোঁমাজত আছোঁ চব এয়া দৃশ্য দেখুৱাইছোঁ আপোনালোকে ভিউ চাওক ভিউ দেখিবলৈ পাইছে পিকচাৰটো ভাল নাপাব পাৰে সূৰ্য দেৱতাই মোৰ ফালেকে একদম পোহৰ ফুৰাইছে দুপৰীয়া টাইম সেইবাবে বেলিটো ওলাবই
ওলাবলৈ হ'লে পৃথিৱীয়ে ধ্বংস হৈ যাব পুনৰ এইডোখৰতে বহি লওঁ বিশ্ৰাম কৰোঁ ভিডিঅ'টো আৰু দীঘল নকৰোঁ